যে পেনশনৰ ফাইল আৰু এতিয়া ডাইৰেক্টৰেটত নাহে মহাবিদ্যালয়ৰ যিসকল অধ্যক্ষ তেওঁলোকে দি দিয়ক গতিকে তেওঁলোকে পেনশনৰ প্ৰস্তাৱসমূহ ফাইলসমূহ পোনপটীয়াভাৱে এ ডি অফিচলৈ পঠিয়াব এতিয়া আৰু ডাইৰেক্টৰ অফিচলৈ নাহে কিন্তু আজিৰ তাৰিখলৈকে যিখিনি ফাইল আহিলে প্ৰায় 50টামান কেচ আছে সেই ফাইলখিনি আমি ডিছপোজ কৰিব লাগে তাৰ কাৰণে মই আলোচনা কৰিছোঁ আমাৰ ইয়াত মহাবিদ্যালয়ৰ প্ৰবক্তাসকলৰ প্ৰমোশ্যনৰ কাৰণে যিখিনি কেছ আমাৰ পেণ্ডিং আছিলে বিশেষকৈ ছিনিয়ৰ গ্ৰেড লাভ কৰাৰ কাৰণে আমাৰ এটা ডিপাৰ্টমেণ্টেল প্ৰমোশ্যন কমিটি আছে কমিটিৰ বৈঠক জৰুৰীভাৱে অহাকালিলৈ বহিব আৰু যিমানখিনি প্ৰমোশ্যনৰ কেছ বৈধ কেছ আছে সেইখিনিও আমি আগবঢ়াম ইয়াৰ লগে লগে আমাৰ এইটো ডাইৰেক্টৰেটৰ পৰা অন্য যিখিনি কাম আমাৰ পৰিচালনা কৰা হয় যেনে স্কুটি বিতৰণৰ কাম মেছ ডিউজ ৰেহাই দিয়া কাম বা গ্ৰেজুৱেট ষ্টুডেণ্টবিলাকৰ মানে স্নাতকৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে মেছ ডিউজ তেওঁলোকৰ কাৰণে বিনামূলীয়া পাঠ্যপুথিৰ এটা গ্ৰান্ট সেই কাম কাজখিনিও আজি আমি পৰ্যালোচনা কৰিছোঁ হয় আমাৰ যিহেতু যোৱা চৰকাৰৰ দিনতে এখন আইন হৈছিল যে শিক্ষকসকলৰ পষ্টিং তেওঁলোকৰ বদলিকৰণ এটা অনলাইন পৰ্টেলৰ যোগেদি হ'ব সেই পৰ্টেলটো আজি আমাৰ মুকলি হৈছে আজিৰ পৰা শিক্ষকসকলে তাত তেওঁলোকে পঞ্জীয়ন কৰিব তেওঁলোকে নিজৰ ফোন নম্বৰ ব্যৱহাৰ কৰি পেলাই তেওঁলোকে এটা একাউণ্ট খুলিব আৰু আজিৰ পৰা 10 ডিচেম্বৰলৈকে একাউণ্ট খোলাৰ কাৰণে বা পঞ্জীয়ন কৰাৰ কাৰণে পৰ্টেলটো মুকলি থাকিব 10 ডিচেম্বৰৰ পাছত আমাৰ ট্ৰেন্সফাৰ মডিউলটো এক্টিভেট হ'ব তেওঁলোকে তাত আবেদন কৰিব পাৰিব আবেদন বিভিন্ন গ্ৰাউণ্ড আইনখনত আছে যে মিউচুৱেল ট্ৰেন্সফাৰ কাৰোবাৰ স্বাস্থ্যজনিত কাৰণত মানে বিশেষ পৰিস্থিতিৰ কাৰণে আৰু যিখিনি এইবিলাক বিশেষকৈ ইণ্টাৰ ডিষ্ট্ৰিক্ট মানে আন্তঃজিলা বদলিকৰণৰ কাৰণে আৰু যিখিনি জিলাৰ ভিতৰতে আমি অদল বদল কৰিব লাগে ৰেচনেলাইজেশ্যন কৰিব লাগে তাত শিক্ষকসকলেও আবেদন কৰিব পাৰিব আৰু আমি ডিপাৰ্টমেণ্টো স্বমত আমি পি টি আৰটো মেইনটেইন কৰাৰ কাৰণে জিলাখনৰ ভিতৰতে অদল বদল কৰাৰ কাৰণে আমাৰ সঞ্চালকালয়ে সিদ্ধান্ত গ্ৰহণ কৰিব পৰ্টেলৰ জৰিয়তে অৰ্ডাৰবিলাক হ'ব কোনো ফাইল আৰু নহয় কোনেও কাহিলিপাৰালৈ আহিব নালাগে ইয়াত আৰু ফাইল প্ৰচেছ নহয় অনলাইন পৰ্টেল যোগেদি সকলোখিনি হ'ব আমি কাহিলিপাৰালৈ মানুহ অহাটো আমি বন্ধ কৰিব বিচাৰিছোঁ।